সদৌ প্ৰাথমিক তেতুতীয়া শিক্ষক সমাজৰ তৰফৰ পৰাও অসমৰ স্বনামধন্য মুখ্যমন্ত্ৰীগৰাকীক আমি এই চেগতে টাইম এইটৰ জৰিয়তে ধন্যবাদ জনাব বিচাৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰা অনুসৰি আমাৰ নিয়মীয়াকৰণৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া অতি শীঘ্ৰে সমাপন হ'ব বুলি আমি আশাবাদী। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি টেট শিক্ষকৰ প্ৰশংসা কৰি কৈছে যে টেট শিক্ষকসকলক নিযুক্তি দিয়াৰ পিছৰে পৰা অসমৰ শিক্ষা ব্যৱস্থাত এক পৰিৱৰ্তন আহিছিল, আৰু সেই পৰিৱৰ্তনক আগন্তুক দিনত শিক্ষা ব্যৱস্থাৰ উন্নতিৰ শিখৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত অসমৰ প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকসকলে যথেষ্ট অহোপুৰুষাৰ্থ কৰি যাবলৈ প্ৰতিজ্ঞাবদ্ধ। আজি আমাৰ দেশৰ 77 সংখ্যক স্বাধীনতা দিৱসৰ পতাকা উত্তোলনৰ লগত সংগতি ৰাখি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ টেট উত্তীৰ্ণ শিক্ষকসকলৰ কাৰণে যি ঘোষণা কৰিলে, আমাৰ দীৰ্ঘদিন ধৰি আমি দাবী জনাই আহিছিলোঁ যে আমাৰ চাকৰিসমূহ নিয়মীয়াকৰণ কৰিব লাগে। অসমত বৰ্তমানেও প্ৰায় 35,000 ঠিকাভিত্তিক আৰু ষ্টেট পুল শিক্ষক বিভিন্ন জিলাত কৰ্মৰত অৱস্থাত আছে। আমি বিভিন্ন ধৰণে দাবী উত্থাপন কৰিছিলোঁ আৰু শেষত আজি মুখ্যমন্ত্ৰী মহোদয়ে আনুষ্ঠানিক ঘোষণা কৰিছে স্বাধীনতাৰ পবিত্ৰ তিৰংগা পতাকাৰ তলত যে আজি আমাৰ 35,000 ঠিকাভিত্তিক আৰু ষ্টেট পুল শিক্ষকৰ চাকৰি অতি শীঘ্ৰে নিয়মীয়াকৰণ কৰা হ'ব বুলি তেওঁ যেতিয়া ঘোষণা কৰিলে, সেই ঘোষণা লাভ কৰাৰ লগে লগে আমাৰ সমগ্ৰ ৰাজ্যত কৰ্মৰত শিক্ষকসকল যথেষ্ট উৎফুল্লিত হৈ পৰিছে। আৰু বহুদিনৰ পৰা আশা কৰা ধৰণে আজি ঘোষণা লাভ কৰাৰ লগে লগে সকলোৱে একমুখে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ জনাইছে। সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজৰ তৰফৰ পৰাও অসমৰ স্বনামধন্য মুখ্যমন্ত্ৰীগৰাকীক আমি এই চেগতে টাইম এইটৰ জৰিয়তে ধন্যবাদ জনাব বিচাৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰা অনুসৰি আমাৰ নিয়মীয়াকৰণৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া অতি শীঘ্ৰে সমাপন হ'ব বুলি আমি আশাবাদী। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি টেট শিক্ষকৰ প্ৰশংসা কৰি কৈছে যে টেট শিক্ষকসকলক নিযুক্তি দিয়াৰ পিছৰে পৰা অসমৰ শিক্ষা ব্যৱস্থাত এক পৰিৱৰ্তন আহিছিল, আৰু সেই পৰিৱৰ্তনক আগন্তুক দিনত শিক্ষা ব্যৱস্থাৰ উন্নতিৰ শিখৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত অসমৰ প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষকসকলে যথেষ্ট অহোপুৰুষাৰ্থ কৰি যাবলৈ প্ৰতিজ্ঞাবদ্ধ। আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ সপোনৰ অসমখন, যি অসমখন ভাৰতৰ অন্যতম শ্ৰেষ্ঠ 5খন ৰাজ্যৰ এখন হোৱাটোৰ যি সপোন দেখিছে, সেই সপোনক বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰখনত যি কৰণীয় আছে, সেই কৰণীয়খিনি শিক্ষকসকলে কৰি যাব। গতিকে পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই ধনাত্মক সঁহাৰিৰ কাৰণে আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু ইয়াৰ লগতে অসমৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীকো আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। শিক্ষামন্ত্ৰী মহোদয়ে কিছুদিন আগতে আমাৰ এখন সভালৈ আহি কৈছিলে যে মুখ্যমন্ত্ৰী মহোদয়ৰ ইচ্ছা আছে আমাৰ চাকৰিসমূহ নিয়মীয়াকৰণ কৰাৰ ক্ষেত্ৰত, আৰু সেই ইচ্ছাকে প্ৰতিফলিত কৰি আজি যি ঘোষণা কৰিলে তাৰ বাবে সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু সমগ্ৰ অসমৰ টেট শিক্ষকসকল যথেষ্ট উৎসাহিত, আনন্দিত। ধন্যবাদ। আমি 2012 যেতিয়া চাকৰিত যোগদান কৰিছিলোঁ তেতিয়া প্ৰাৰম্ভিক পৰ্যায়ত আমাক ঠিকাভিত্তিক হিচাপে আমাক নিযুক্তি দিয়া হৈছিল, কিন্তু পৰৱৰ্তী পৰ্যায়ত আমাক প্ৰতিশ্ৰুতি দিছিল যে আমাৰ চাকৰিসমূহ নিয়মীয়াকৰণ কৰা হ'ব। কিন্তু দিন বগৰাৰ লগে লগে আমাৰ চৰকাৰৰ সলনি হ'ল, পদবী সলনি হ'ল, আৰু আমি নিয়মীয়াকৰণৰ বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি লাভ কৰিছিলোঁ যদিও সেয়া বাস্তৱত মানে কাৰ্যকৰী হোৱা নাছিল। তাৰ কাৰণে আমি যোৱা সময়ছোৱাত বিভিন্ন ধৰণৰ কাৰ্যসূচীও গ্ৰহণ কৰিবলগীয়া হৈছিল অনিচ্ছা সত্ত্বেও, কিন্তু শেহতীয়াভাৱে অসম চৰকাৰখনে টেট শিক্ষকসকলৰ সমস্যা সমাধানৰ দিশত যি সদিচ্ছা প্ৰদৰ্শন কৰিছে, সেই সদিচ্ছাক লৈ আমি যথেষ্ট আশাবাদী। যাতে আমি আশা কৰোঁ অতি সোনকালে অসমৰ শিক্ষকসকলৰ মাজত থকা সমস্যাসমূহ দূৰ হ'ব, প্ৰাথমিক শিক্ষা ব্যৱস্থাৰ পুনৰ উন্নতি হ'ব নিশ্চিতভাৱে। আমি সকলোৱে যথেষ্ট আনন্দিত, আৰু আমি বুলি নহয়, টেট শিক্ষকৰ আমাৰ যি পৰিয়ালবৰ্গ, আমাৰ বন্ধু বান্ধৱ, আত্মীয় স্বজন যিমান যে সকলো আছে, সকলোৱে আজি বাতৰি সংবাদ মাধ্যমৰ জৰিয়তে উক্ত নিউজটো প্ৰত্যক্ষ কৰাৰ লগে লগে সকলোৱে মানে মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছে যে দেৰিকৈ হ'লেও তেখেতে যি সদিচ্ছা প্ৰকাশ কৰিছে, আৰু আমি আশাবাদী তেখেতৰ শিক্ষামন্ত্ৰিত্বৰ দিনতে আমি চাকৰিত নিয়োজিত হৈছিলোঁ আৰু তেখেতৰ মুখ্যমন্ত্ৰিত্বৰ কালচোৱাৰ ভিতৰত আমাৰ চাকৰিসমূহ নিয়মীয়া হ'ব।